স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল মাউণ্টেইন লাভাৰলৈ। নিশ্চয় সকলোৱে ভালে কুশলে আছে। বহুত দিন ব্লগ আপলোড কৰিব পৰা নাই, অলপ কিবা কামত বিজি আছিলোঁ। আজি বৰ্তমান এনেই আজি বৰষুণৰ বতৰ। আজি মানে মই আৰু ধনে অলপ এই চৌক এটাত বহি চাহ খাই আছিলোঁ। চাহ খাই থাকোঁতে মানে অকস্মাত প্লেনিং এটা কৰি দিলোঁ, যিহেতু এনেই আছোঁ আৰু বৰষুণৰো বতৰ, গতিকে মানে আজি অলপমান চিনেমেটিক শ্বট কেইটামান ল'ম বুলি ভাবিছোঁ আৰু আপোনালোককো সেই চিনেমেটিক শ্বটখিনি দেখাম বুলি ভাবিছোঁ। চাই যাওক কেনেবা হয়, আপোনালোকে নিশ্চয় কমেণ্ট কৰিব। আৰু বেলেগৰ ছাতা লৈ আহিছোঁ মই, সৰু ল'ৰা এজনৰ, সৰু ভাইটি এজনৰ ছাতা লৈ আহিছোঁ যাতে মোবাইলটো বৰষুণত নিভিজে। চাই থাকক আপোনালোকে।